নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলত স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰত এই পাহ ফুল লৈ আহিছোঁ ৰিবন এম্ব্ৰইডাৰী কৰি দেখুৱাম এইখন কাপোৰত কৰিম চাওকচোন এয়া মই ৰিবন ব্যৱহাৰ কৰিছোঁ এইকেইডাল মিহি ৰিবন এয়া চাওক এনেকুৱা ধৰণৰ মিহিৰ ৰিবন লাগিব আৰু এইটো ডাঙৰ ৰিবন অলপমান ডাঙৰ হয় আৰু এইটো বগাটো আমি এনেকুৱা ডাঙৰ ৰিবন অকণ ব্যৱহাৰ কৰিছোঁ আৰু বেজীটো আমাৰ এনেকুৱা হ'ব লাগিব এইটো চাওক এনেকুৱা বেজী ল'ব লাগিব আমি তেতিয়া সুবিধা হয় কৰিবলৈ এয়া এতিয়া চাওকচোন মই আঁচলৰ জোখত এনেদৰে এটা পিং মাৰি ল'লোঁ আঁচলটোৰ কাৰণ মই সেইখিনিত ফল দিম এতিয়া মই চাওক এনেদৰে আঁকি লোৱা পাতটো তাৰ ওপৰত দিলোঁ আৰু কাৰ্বন দি মই আঁকিম আৰু মই ইয়াত বগা কাৰ্বন দি আঁকিব লাগিছিল কিন্তু মোৰ তাত নাই আৰু মই বিচাৰিয়ে পোৱা নাই সেইকাৰণে মই এনেকুৱা কাৰ্বনকৈ ল'লোঁ আপোনালোকে ধৰিব নোৱাৰিব কিন্তু মই এনেদৰে কৰিলোঁ ইয়াত চাওক এতিয়া মই ৰিবনডাল এনেদৰে কাটি ল'ব লাগিব তেতিয়া আমি এনেদৰে বেজীত সোমোৱাবলৈ সুবিধা হয় এয়া মই এনেদৰে সোমোৱাই ল'লোঁ চাওকচোন এনেদৰে আমি লাহে লাহে কৰি এনেদৰে বেজীটোত এনেদৰে সোমোৱাই দিব লাগিব আৰু শেষত আমি এনেদৰে দুটামান পাক মাৰি তাৰ মাজেদি সোমোৱাই নি এটা গাঁঠি দিব লাগে এনেদৰে এয়া চাওক এটা গাঁঠি হৈ গ'ল এয়া এনেদৰে গাঁঠি দিব লাগিব দিয়াৰ পিছত এতিয়া মই ফুলপাহ আৰম্ভ কৰিম এতিয়া চাওকচোন ফুলপাহ অকণমান অকণমানকৈহে ধৰিব পাৰিছে আপোনালোকে ভালদৰে ধৰিব নোৱাৰিব কাৰণ গ্ৰাফ কালাৰটো হেৰি আৰু গ্ৰাফ পেপাৰটো ব্লেককৈ দি এঁকা হ'ল সেইকাৰণে এতিয়া তা তাত চাওক এনেদৰে মই এইডাল প্ৰথম বগা ইমনডাল দি কৰিম আৰু আপোনালোকে কৰোঁতে এটা কথা মন কৰিব যাতে পাক খাই নাযায় এনেদৰে পাকবোৰ আমি খুলি খুলি দিব লাগিব এনেদৰে বেজী দি কৰিলেও হ'ব পাক খাই গ'লে বেজী দি আপোনালোকে চিধা কৰিও দিব পাৰে এয়া চাওকচোন এতিয়া মই কৰি আছোঁ এতিয়া দুই নম্বৰ পাহিটো দিম আৰু এয়া চাব কেনেদৰে কৰোঁ এয়া চাওকচোন মই দুই নম্বৰ পাহিটো দিলোঁ আমি বেছিকৈ টানিব নালাগে বেছিকৈ টানিলে এনেকুৱা হৈ যাব আপোনাৰ ভিতৰলৈ বেছিকৈ সোমাই যায় মই পিছত সেইটো ঠিক কৰি দিম আপোনালোকে দেখিব এতিয়া চাওকচোন আমি তিনি নম্বৰ পাহিটো দিলোঁ দুই নম্বৰ পাহিটো পিছত আমি বেজী দি ওপৰলৈ চিধাকৈ কৰি দিলে আপোনাৰ ভাল হৈ যাব এতিয়া তিনি নম্বৰ পাহিটো দিছোঁ এতিয়া গোটেই পাহিকেইটা মই তেনেদৰে কৰিম এই ভিডিঅ'টো মই নতুন শিকাৰুসকলৰ বাবেহে দিছোঁ যিসকলে আজিলৈকে ৰিবন এম্বইডাৰী কৰি পোৱা নাই আৰু কৰিব বিচাৰে তেওঁলোকৰ বাবে আগবঢ়ালোঁ কাৰণ তেওঁলোকে চাই লৈ খুব চিম্পুলকৈ এনেদৰেই কৰিব পাৰিব বহুতেতো বহুত হেভি হেভি ডিজাইনত কৰে মই সেইবোৰ কৰা নাই আৰু দেখুওৱাও নাই এতিয়া মই খালী খুব চিম্পুলকৈ এনেদৰে আমি এযোৰ কাপোৰ কেনেদৰে অতি ধুনীয়াকৈ কৰিব পাৰোঁ তাকেহে মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ এতিয়া চাওকচোন এই পাহিটো মই এনেদৰে বেজী দি পোন কৰি দিলোঁ চাওকচোন এতিয়া ধুনীয়া হৈ গ'ল এতিয়া তাৰ ভিতৰত মই অৰেঞ্জ কালাৰ এনেদৰে দিম অৰেঞ্জ কালাৰটো এনেদৰে আমি তল দি সোমোৱাই আনিলোঁ আনি চাওকচোন বেজিৰ আগত এনেদৰে পকাব লাগিব পকাই এনেদৰে তললৈ এনেদৰে সোমোৱাই দি এটা গাঁঠিৰ নিচিনা এয়া চাওক ধুনীয়া এটা গাঁঠি হৈ গ'ল এতিয়া ইপাক শেৱালি ফুলৰ নিচিনা লাগিছেনে বাৰু আৰু গাঁঠিটো মই কেনেদৰে দিম চাওকচোন এনেদৰে সূতাডালৰ মাজেদি এনেদৰে সোমোৱাই নি আৰু বেছি টানেই নিদিব আপোনালোকে ধৰি ল'ব এনেদৰে ধৰি ল'ব লাগে নহ'লে আপোনাৰ খোজ খাই যাব এয়া চাওক এনেদৰে সোমোৱাই নি এনেদৰে দিব লাগে টান খাই নিদিব খালী টানেই নিদিব এনেদৰে কৰিলে আমাৰ এপাক ধুনীয়া শেৱালি ফুল হৈ যায় আপোনালোকে যিসকলে নাজানে তেওঁলোকৰ বাবেহে আগবঢ়ালোঁ এই ভিডিঅ'টো তেওঁলোকে অতি কম সময়তে আৰু খুব ধুনীয়াকৈ এযোৰ কাপোৰ কৰিব পাৰিব এনেদৰে আৰু খুব ভালেই লাগিছে দেখিবলৈ আপোনালোকে বাৰু কেনেকুৱা পাই জনাবচোন মই নিজে কৰাৰ কাৰণে মই ভালেই পাইছোঁ দেখিবৰ কাৰণে কাৰণ ময়ো প্ৰথমবাৰ কৰিছোঁ জীৱন এম্ব্ৰইডাৰী এয়া চাওক এতিয়া কাৰণ মই কাষত এনেদৰে সৰু সৰু ফুল দিম এনেদৰে সৰু সৰুকৈ এনেদৰে দিম আমি একো কৰা নাই খালী এনেদৰে তললৈ সোমাই সোমাই দিছোঁ চাওক বেছি টান খাই নিদিব খালী এনেদৰে ঢিলা ঢিলা কৰি ৰাখিব লাগে এনেদৰে ঢিলা কৰি ৰাখিলোঁ এয়া দেখিলেনে এপাহ সৰু সৰু ফুল হৈ গ'ল মই গোটেই ফুলপাহ কৰি নেদেখুৱাওঁ কাৰণ বহুত সময় লাগিব সেইকাৰণে এপাহ এপাহ কৰি দেখুৱাইছোঁ আৰু যদি আপোনালোকে গোটেই পাহ চাবলৈ ইচ্ছা কৰে তেতিয়াহ'লে মোক কমেণ্ট কৰিব মই দেখুৱাই দিম মই এতিয়া খালী খালী চিম্পুলকৈ কেনেদৰে আমি ফুল এপাহ কৰিব পাৰোঁ তাকে দেখুৱাইছোঁ আৰু ডিজাইনটো দেখুৱাইছোঁ কোনোবাই ভাল পালে এনেদৰে কৰি ল'ব পাৰিব শাৰী বা চাদৰ মেখেলা যিকোনোতে কৰিব পাৰিব মই এইযোৰ চাদৰ মেখেলা কৰি আছোঁ এয়া চাওক এনেদৰে মই ফুলপাহ বনাই ল'লোঁ এতিয়া মই পাতটো কৰি দেখুৱাম এনেদৰে তলৰ দি আমি সোমোৱাই আনি খালি চাওক তাৰ মাজেদি এনেদৰে তললৈ পাৰ কৰি দিব লাগিব এতিয়া এটা ধুনীয়া পাত হৈ যায় এতিয়া দুই নম্বৰ পাতটো কৰিম চাওক ঠিক একেদৰে কৰিব লাগিব এনেদৰে তাৰ মাজেদি এনেদৰে সোমোৱাই দিব লাগিব এয়া দেখিছেনে এনেদৰে কৰিবলৈ আমাৰ এটা ধুনীয়া পাত হৈ যাব এতিয়া মই তাৰ ঠাৰিবোৰ দিম তাৰ ঠাৰিবোৰ মই এংকৰ গুলি দি ব্যৱহাৰ কৰিছোঁ এংকৰ গুলি এনেদৰে দুটলীয়াকৈ লৈছোঁ আৰু এনে এইটো চিলাই কৰিছোঁ চাওক আপোনালোকে ইবন্দীও কৰিব পাৰে মই ইবন্দী কৰা নাই চাওক মই এনেদৰে কৰি লৈছোঁ আৰু পাতকেইটা মই ৰিবন দিয়ে কৰিম আৰু ফুলকি বাহু সকলোবোৰ মই ৰিবন দিয়ে কৰিম খালী ঠাৰি কেইডাল এনেদৰে কৰিছোঁ আপোনালোকে বাৰু ভিডিঅ'টো কেনেকুৱা পায় আপোনালোকে জনাবচোন আৰু যদি ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু আৰু এনেকুৱা খুব চিম্পুলকৈ কাপোৰ এযোৰ কৰি ল'ব যিসকলে নাজানে আৰু জানাবিলাকেতো বহুত ধুনীয়া ধুনীয়াকৈ কৰিয়ে আছে নাজানাসকলে এনেদৰে চিম্পুলকৈ মোৰ নিচিনাকৈ কৰি ল'ব পাৰিব এতিয়া চাওক মই এনেদৰেই এই ফুলপাহ সম্পূৰ্ণ কৰিলোঁ এতিয়া মই তাক কলিটো এনেদৰে দিম আপোনালোকক অলপ অলপকৈ দেখুৱাইছোঁ কাৰণ নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায় সেইকাৰণে গোটেইটো দেখুৱাব পৰা নাই এনেদৰে অলপ অলপ কৰিছোঁ একেখিনি ডিজাইনেই গোটেই ফুলপাহত সেনেদৰেই কৰা আছে ফুলকেইপাহ আৰু লতাডাল আছে আৰু এনেদৰে কলিবোৰ আছে কলিবোৰ আপোনালোকে এনেদৰেই কৰিব এয়া চাওক মোৰ এইটো কলি হ'ল এইটো পাত আৰু এনেকুৱা আপোনালোকেও এনেকৈ কৰি ল'বচোন আৰু মই এনেদৰে এডাল লতা দিছোঁ তাৰ কাষত এনেদৰে ফুলবোৰ অ'ত ত'ত দি দিছোঁ এতিয়া চাওকচোন কেনেকুৱা লাগিছে যদি ভাল লাগে আপোনালোকে জনাই দিব এইযোৰ কাপোৰযোৰ মোৰ ছোৱালীজনীয়ে পিন্ধি আপোনালোকৰ মাজত দেখুৱাইছে এয়া চাওক এনেদৰে মই গাটোত এনেদৰে খিচখিচিয়াকৈ দি দিছোঁ